নমস্কাৰ লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম। আজি আমি কথা পাতিম সকলোকে ঘৰতে সহজভাৱে উপলব্ধ হালধিৰ কথা। হালধি কেনেধৰণে মুৰ্গী ফাৰ্মত ব্যৱহাৰ কৰা হয় আৰু কি কাৰণত ব্যৱহাৰ কৰা হয়, কি বেমাৰৰ কাৰণে উপযোগী, সেই সকলোখিনি আজি এই ভিডিঅ'টোত আলোচনা কৰিম। হালধি হৈছে অসমত উপলব্ধ সাধাৰণভাৱে উপলব্ধ এক প্ৰাকৃতিক অৱদান। সকলো ঘৰতে হালধি ব্যৱহাৰ হয় আৰু হালধিৰ আপোনাৰ এক ৰোগ প্ৰতিৰোধ ক্ষমতা আছে, যাৰ নেকি কাৰণে মুৰ্গী ফাৰ্মত সঘনাই ব্যৱহাৰ কৰিলে এটা সঠিক জোখত ব্যৱহাৰ কৰিলে সকলো ৰোগৰ পৰা আঁতৰি ৰখাব পাৰে আপোনাৰ মুৰ্গীখিনিক, যাৰ নেকি কাৰণে মুৰ্গীখিনিৰ ওজন অতি সোনকালে বঢ়া দেখা যায়। আপুনি হালধি সাধাৰণতে মুৰ্গী ফাৰ্মত পানীটো ব্যৱহাৰ কৰিব পাৰে, দানাটো ব্যৱহাৰ কৰিব লাগে। পিছলৈ কৈ আছোঁ কিমান পৰিমাণৰ ব্যৱহাৰ কৰিব লাগে দানাত আৰু পানীত। আপুনি যদি সঘনাই সঠিক পৰিমাণত মুৰ্গী ফাৰ্মত হালধি ব্যৱহাৰ কৰি থাকে, তেন্তে এই হালধি আপোনাৰ মুৰ্গীখিনিত এণ্টিবায়'টিকৰ কাম কৰিব, ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব আৰু মুৰ্গীখিনিৰ যিটো হজম শক্তি সেইটো যথেষ্ট বৃদ্ধি কৰি দিব। হালধিৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা এণ্টিবায়'টিক হিচাপে কাম কৰা গুণটো আপুনি পৰীক্ষা কৰিবৰ কাৰণে আপোনাৰ ফাৰ্মৰ পৰা কেইটামান মুৰ্গী বেলেগ কৰি থ'ব পাৰে আৰু সিহঁতক সঘনাই মই পিছতকৈ ভিডিঅ'ৰ শেষৰ ফালে আপোনাৰ কিমান পৰিমাণৰ পানীত মিলাব লাগে আৰু দানাত মিলাব লাগে সেই অনুসৰি দিলে আপুনি নিজে চাব পাৰে। এমাহ 2 মাহ এনেকৈ আপুনি চেষ্টা কৰি চাব পাৰে, আপুনি প্ৰমাণ নিজে পাব বা আপোনাৰ মুৰ্গীখিনি বেমাৰ যথেষ্ট কম হ'ব। অলপমান মেনেজমেণ্ট ভাল ৰাখিলে বেমাৰ প্ৰায় নহ'বও পাৰে হালধিৰ ব্যৱহাৰৰ ফলত। হালধিৰ এনেকুৱা কিছুমান উপাদান আছে হালধিত যিয়ে নেকি আপোনাৰ মুৰ্গীৰ শৰীৰত প্ৰৱেশ কৰাৰ পিছত মুৰ্গীৰ শৰীৰত বেমাৰ সৃষ্টি কৰা বীজাণুৱেই হওক বা প্ৰটোজোৱাই হওক, এইখিনি আপোনাৰ বৃদ্ধি হ'বলৈ বাধা দিয়ে, যাৰ নেকি কাৰণে লাহে লাহে মুৰ্গীটো ঠিক হ'বলৈ আৰম্ভ হয়। এতিয়া কৈ আছোঁ মুৰ্গীক কিমান পৰিমাণত দানাত দিব লাগিব, কিমান পৰিমাণত পানীত দিব লাগিব, সেই পৰিমাণটো কৈ আছোঁ। আৰু কৈ আছোঁ যে 1 মাহত কিমান বাৰ দিব লাগে। আচলতে 1 মাহত মুৰ্গীখিনিক আপোনাৰ 4 পৰা 5 বাৰ দিব পাৰে আৰু যোনদিনাখন আপুনি হালধি দিব সেইদিনাখন 8 ঘণ্টাৰ কাৰণে যিমানখিনি পানী খায় সেই পানীত দিব পাৰে। আৰু যদি আপুনি পানীত মিহলাই হালধি, তেন্তে 1 লিটাৰ পানীত আপুনি 10 গ্ৰাম মিলাব পাৰে, 10 পৰা 12 গ্ৰাম মিলাব পাৰে হালধি। আৰু যদি আপুনি দানাৰ লগত মিহলাই দিম বুলি ভাবে, দানাৰ লগতো একেই পৰিমাণটো, মানে আপোনাৰ সময়টো একেই হ'ব। 8 ঘণ্টাৰ কাৰণে 8 ঘণ্টাত যিমানখিনি দানা খায় সেই দানাখিনিত আপুনি হালধি মিলাই দিব পাৰে আৰু মাহত 4 পৰা 5 দিনেই হ'ব। 1 কেজি দানা হ'লে আপুনি আধা চামুচ হালধি ভালকৈ মিহলাই দানাৰ লগত দিব পাৰে। পানীৰ লগত দিম বুলি ভাবিলে 10 পৰা 12 গ্ৰাম আপুনি দিব পাৰে হালধি, মাহত 4 পৰা 5 দিনৰ কাৰণে। আৰু যোনকেইদিন দিব 8 ঘণ্টাৰ কাৰণে দিব, দানাই হওক লাগিলে বা পানী হওক, সেইটো হিচাপ কৰি পেলাই দি দিব। এতিয়া ক'বলৈ ওলাইছোঁ যে আপোনাৰ হালধি ব্যৱহাৰৰ ফলত মুৰ্গী কি বেমাৰৰ উপশম হয় বা আপোনাৰ কি বেমাৰ মুৰ্গী গালে নাহে বা নিৰাময় কৰিব পাৰে বেমাৰ, সেইখিনি কৈ আছোঁ। যদি মুৰ্গীৰ ভৰিত কেতিয়াবা যোনখিনি জইন আছে, জইনটো ফুলি যায়, সেইটো ভাল কৰিব। তাৰপিছত যদি আপোনাৰ মুৰ্গীৰ পোৱালি কমজুৰি হৈ আছে, সেইটো ভাল কৰিব। যদি আপোনাৰ মুৰ্গী চাব কেতিয়াবা পাখিৰ কালাৰবোৰ একদম ভাল হৈ থকা নাই, মানে মুৰ্গীৰ গাত আপোনাৰ জিলিকনিটো নাই, সেইটো আপোনাৰ আকৌ আনিব হালধি ব্যৱহাৰৰ ক্ষেত্ৰত। আৰু কেতিয়াবা মুৰ্গী আপোনাৰ কি হয়, বেমাৰৰ কাৰণে নহয়, কিছুমান আপোনাৰ ভিটামিন বা কিছুমান নিউট্ৰিশ্যনৰ অভাৱৰ কাৰণে আপোনাৰ ডিঙিটো বেকা হৈ যায়, সেইটো বেমাৰ উপশম কৰিব। যদি আপোনাৰ মুৰ্গী চৰ্দি, কাহ বা CRD লগা প্ৰাৰম্ভিক অৱস্থা হৈছে, সেইটো আপোনাৰ ঠিক কৰিব মুৰ্গীয়ে। তাৰপিছত যদি আপোনাৰ কণী পাৰি থকা মুৰ্গী থাকে, তেন্তে আপোনাৰ যদি মুৰ্গীখিনিয়ে কমকৈ কণী পাৰে, তেন্তে সেইটোতো যথেষ্ট সহায় কৰে। যদি হজম শক্তি ঠিক নহয় মুৰ্গীখিনি, আপোনাৰ সেইটো যথেষ্ট সহায় কৰিব। যদি তেজত তেজ দেখা পায়, যিটো আপোনাৰ কক্সিডিঅ'চিছ বুলি কয়, সেইটোতো যথেষ্ট উপকাৰী হালধিটো। কেঁচা হালধি বেছি ভাল সেইটো ক্ষেত্ৰত, পানীত মিহলাই দিব পাৰিলে। তাৰপিছত যদি মুৰ্গী গাত কিবা আঘাত পায়, কিহবাই কামুৰিছে বা ইনজিউৰি হৈছে, সেইটো কাৰণে যথেষ্ট ভাল। আপোনাৰ ইনফেকশ্যন ট্ৰিটমেণ্ট কৰাত যথেষ্ট সহায় কৰে হালধিয়ে। তাৰপিছতে আপোনাৰ
যদি মুৰ্গী আপোনাৰ লেঙেৰা হৈ আছে সেইটো সহায় কৰিব। যদি আপোনাৰ মুৰ্গীৰ চকুৰ বেমাৰ হৈছে, চকু বেমাৰতো যথেষ্ট উপকাৰী। চকুত আপুনি হালধিৰ ৰস বা হালধি আপুনি লগাই দিলে যথেষ্ট ভাল কাম কৰে। আৰু যিটো আপোনাৰ এণ্টেৰাইটিছ বেমাৰ বুলি কয়, যিটো আপোনাৰ চকলেট ৰঙৰ হাগনি হয়, পিছলৈ আপোনাৰ কক্সিডিঅ'চিছলৈ ৰূপ লৈ লয়, সেই বেমাৰতো যথেষ্ট উপকাৰী। কক্সিডিঅ'চিছৰ কথা আগতেও উল্লেখ কৰিছোঁ, পিছত লাষ্টত একদম এণ্টেৰাইটিছ, এইকেইটা বেমাৰত আপোনাৰ যথেষ্ট উপকাৰী। হালধিৰ ব্যৱহাৰে আপোনাৰ মুৰ্গী ফাৰ্মখনত যথেষ্ট এণ্টিবায়'টিকৰ খৰচা বচায়ো দিয়ে, যাৰ নেকি কাৰণে হালধিটো সকলো ঘৰত উপলব্ধ, সেইকাৰণে সকলোৱে ব্যৱহাৰ কৰিব পাৰে। আৰু হালধি ব্যৱহাৰৰ ক্ষেত্ৰত একো আপোনাৰ ছাইড এফেক্ট দেখা পোৱা নাযায়। কিন্তু আপুনি এণ্টিবায়'টিক বজাৰৰ পৰা কিনি অনা এণ্টিবায়'টিক ব্যৱহাৰ কৰিলে সাধাৰণতে মুৰ্গীখিনিৰ ৱেইট লছ হোৱা দেখা যায়। আৰু এনেকুৱা হয়, যোনখিনি বেছিকৈ কমজুৰি মুৰ্গী সেইখিনিতো এণ্টিবায়'টিক খোৱালে কেতিয়াবা মৃত্যুৰ মুখত পৰাও দেখা যায়। কিন্তু হালধিৰ ক্ষেত্ৰত তেনেকুৱা নহয়। হালধিৰ ক্ষেত্ৰত আপোনাৰ যথেষ্ট বেমাৰ ভাল কৰে, তাৰ উপৰি একো ছাইড এফেক্ট নাই কাৰণে এইটো সহজভাৱে ব্যৱহাৰ কৰিব পাৰি সকলো মুৰ্গী ফাৰ্মতে। আৰু মই ভাবোঁ যে সকলো যোনখিনি মুৰ্গী ফাৰ্মাৰ আছে সেইখিনি সদায় আপোনাৰ মই কোৱা জোখ অনুসৰি এমাহত কিমান কি দিব লাগে সেনেকৈ যদি ব্যৱহাৰ কৰি থাকে যথেষ্টখিনি বেমাৰৰ পৰা ৰেহাই পাব। আজি ভিডিঅ'টো ইমানটোৱে, ধন্যবাদ।